কৰা হৈছে আৰু ঠিক তেনেধৰণে সেই ব্যৱস্থাৰে পৌৰ এলেকাবিলাক ডেভেলপ কৰা হ'ব। স্বচ্ছতাৰ কথা কৈছে, এইটো খুব আৱশ্যক আৰু পুনৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আজি গোটেই বিশ্বক কেনেকৈ স্বচ্ছতাৰে আগবাঢ়ি যাব লাগে এই পথৰ সন্ধান নিয়োগা হৈছে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। আৰু সেইকাৰণে ভাৰতবৰ্ষৰ ভিতৰতে আমি আমাৰ অঞ্চলবিলাক আমি যাতে স্বচ্ছতাৰে সুন্দৰভাৱে ৰাখিব পাৰোঁ তাৰ কাৰণে পৌৰসভাবিলাকে ব্যৱস্থা লৈছে। যদি মাটি ভালিখন কৰিবলগীয়া থাকে জৰুৱাখন বা ৱালখন আপোনালোকে অলপ সহায় কৰিব, সেইকাৰণে বহু ঠাইত আপোনালোকে যে আমাৰ কেতিয়াবা যদি কিবা এটা বিঘটি ঘটে ফায়াৰ ব্ৰিগেডৰ গাড়ীখন আনিবৰ কাৰণেও ৰাস্তাত আমি এইটো উন্নতি এই ব্যৱস্থা আমি সম্ভৱ কৰিব। আজি দুবছৰৰ বাবে আপোনালোকে গুৱাহাটী গাড়ী মাৰিব নোৱাৰে তথাপিতো